মই কই কই জান তহতে বহি ফলি জতে পা লিখি লিখি যাবি মই কিন্তু অসমীয়া বানান চান দে সবরে হব লিখি যা হব এতিয়া লাসিতৰ দিনৰ হৰাই ঘাট নাই হল বাইদেউ কিন্তু আন এখন হৰাই ঘাট হলে আছে এখিনিতে দাড়ি এডাল এডাল দিবি সবে হ্যাঁ দাড়ি বাইদেউ বাইদেউ মোৰ বাইদেউ দাড়ি নাই দুডাল মানে আছে শুনি দিলে হব না বাইদেউ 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 মোৰ তো মোৰ দাড়ি নাই বাইদেউ মই কোবে দিম ও গুলিতে দাড়ি দিবি না মোৰ এটা কি হাস্তি কৈ আছে মোৰ তাত দাড়ি আছে নহয় মই দিম নহয় মোৰ এনেও দাড়ি মখানি বিয়া ৰখাস্তি লাগে হব দে চা দাড়ি কি হ'ল তাৰ নিচা নেকি এ দুডাল আনছো মই চেৰা ডাল ব্যৱহাৰ কৰিবি তহতে আজি লাগি কোনে কি জিল্লা দেখা পাইছা কৈছোন এটা এটাকে তহতৰ কাহিনীয়ে শুনো মই বাইদেউ মই নলবাৰী দেখিছো বাইদেউ মই বৰপেটা দেখিছো বাইদেউ মই তেজপুৰ দেখিছো আৰু বাইদেউ মই যোৰহাট দেখিছো বাইদেউ বা আমাৰ গুলু যাই পাইছি অ গুলু যোৰহাটত কি দেখিছা ঐ মই বাইদেউ দস্তা মিলি দেখিছো বাইদেউ এইয়া এইয়া বাইদেউ যোৰহাট জোৰ কৰি দিয়া কাৰণে হৈছে না বাইদেউ যোৰহাট যোৰহাট নে এই গুলু তোক প্ৰশ্ন সুধিব নাপালি মোৰ দেহাটো একেবাৰে কুটকুটাই থাকে উঠি আছো তই এই উঠিয়া মই যাব লাগিব নেকি বাইদেউ খালি খান লাগঠ টেবেলি হ'ব দে অঁ বেলা নকবি দে এই গুলু তই যে ইমান বুৰ্বক হলি তহঁতৰ ঘৰত ন এটাও গুণী জ্ঞানী মানুহৰ জন্মই হোৱা নাই নে ইতালৈকে বাইদেউ বাইদেউ আমাৰ ঘৰত গুণী জ্ঞানী মানুহ জন্ম হোৱা নাই বাইদেউ চব কেঁচুৱাই জন্ম হয় বাইদেউ কিহে যি পালা মোক এই গুলু হা তই কল ভাল পাওঁ নাপানো কল ভাল পাওঁ বাইদেউ মই কল কেইবিধমানৰ নাম কৈছোন কল কেইবিধমান কল ভিডিঅ' কল ভইচ কল মিছ কল আৰু দাম কল বাইদেউ এইগিলাখানে কি কলৰ নাম অহংকাৰ নাই মোৰ গোটেইখিনি পইচা মোবাইলতে ৰলে সেইকাৰণে দিব পৰা নাই তোৰ পইচা নাই দিছোন ফোনটো বাইদেউ ৰামে যিখন ধেনু লৈছিল সেইখনে ৰাম ধেনু হৈছে না বাইদেউ সেইখন ধেনুৰে যদি তোক মাৰি পেলালা হয় তই আজি এনেকে থাকিব নালাগিল হয় তোক দেখা পালে এনেকুৱা লাগে মোৰ জানো দাড়ি চুলি উঘালি পেলাম বাইদেউ দাড়িকেইডাল উঘালে চুলিকেইডাল নুঘেলবি দেই বাইদেউ
মনে মনে থাকে তই বাপ্পা ঐ এটার পিছত এটা এই গুলু তইতো অঙ্কত মাষ্টৰে তই মোক কৈছো ইটা তোক যদি মই পাঁচ টকা দেও কেপিক যদি মই দহ টকা দেও দুইটা পইচা জুকলি কেই টকা হব কিয় নহয় বাইদেউ কিয় আকৌ পৰাপুন বাছানো বাইদেউ এনেকুৱা বুলি ভাবাই নাছিলো বাইদেউ কেপি বান্দৰীক যদি দহ টকা দিবা পাৰা মোক আকৌ কিয় পাঁচ টকা দিবে মোকো দহ টকা দিবা লাগব ঐ ঐ বান্দৰ তই মোক বাইদেউ মোক ভাল পোৱাৰ কাৰণেহে দহ টকা দিব তোক কি হৈছিনো আৰু মই বাইদেউ সদায় উত্তৰ দি থাকো মই উত্তৰ দিবা আহিছিলে মাথা কাকোৱা নাই বান্দৰীডালক ফোন মই মোৰ মাথাত চুলি আছে তোৰহে নাই আকৌ বেছি কথা নকবি একে পিন মাৰি দিমে বান্দৰ বাইদেউ বাইদেউ টান কাটিয়া বাইদেউ সদায় সদায় মাৰে বাইদেউ ৰাস্তা দি নাহানে মেকা জলি খালতে ইনকা গলতা মাৰি দিছে কেতিয়া মাছ মই তোক কেতিয়া মাছ মাৰিমে তহঁত দুটাৰ বহুত উৎপাত হৈছি না গুলু তই বুঢ়া হোৱা হান পাৱ নাই কেপি তোৰো বয়স শুকালি গৈছি তহঁত দুয়োটাকে এবাৰ বিয়া পাতি দিম মই মোৰ এনে আপত্তি নাই বাইদেউ গুলুই বা আকৌ কি কয় কি গুলুই বা আকৌ কি কৰে বান্দৰীটোতো মই বিয়া কৰাম বুলি ভাবিছা নেকি বাইদেউ বাইদেউ মই এডাল বিয়া নকৰাওঁ দেই মতা ডাংকাতিডাল এই ভৰি হাতবিলাক নাচেকিয়া কাঁচুৰহে মাথা জানো নহয় গুলু গাহৰি আধাজনতে হৈছে এইগিলা চাইচোন লাৰি কেনেকৈ লৰ বা গাঁওখন এৰি যোৱা হন পালোৱে জানোৱাকে গঁড়ৰহে চাল নাচেকিয়া হাত তাই খমখমীয়া তই বিয়া নহ'লে তোক বৰলা হৈ থাকে বে গুলু কিয় বৰলা হৈ থাকে মই তে বেলি ভাল পাওঁ নহয় অ বাইদেউ অ গুলু কি শুনছো মই এইগিলা অ নেভেলি চাওঁ আছো কৰি ফালে আ তেভেলি খানা ওলাব লাগা কৈছা মোক